নমস্কাৰ ফিউচাৰ ফোকাছ আসাম ইউটিউব চেনেলটোৰ অন্য এটা অতি গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ মই মনোৰঞ্জন হাজৰিকাই আপোনালোক সকলোকে স্বাগতম জনালোঁ। অলৰেডি আজি 15/9/2024 তাৰিখে যি ADRE গ্ৰেড 3ৰ পেপাৰ 3ৰ যিখন প্ৰশ্ন আহিল সেই প্ৰশ্নখনৰ কিছুমান প্ৰশ্ন বা কিছুমান মেমৰি বেছ কুৱেশ্যন আপোনালোকৰ মাজত অলৰেডি আগবঢ়ালোঁ। এতিয়া আমি মেথছৰ কেইটামান প্ৰশ্ন লৈ আহিছোঁ। সম্পূৰ্ণ প্ৰশ্নসমূহ মেমৰি বেছ হয়, যি বাস্তৱ প্ৰশ্ন সেই মাজত অমিল থাকিব পাৰে তাৰ বাবে আমি দায়ী নহয়। তাৰে ভিতৰত এটা প্ৰশ্ন, ইন ব্ৰেকেট 7 10^7 হৰণ 10^2 প্লাছ 10^3 হৰণ 10^10^2 ব্ৰেকেট ক্লোজ হৰণ 10^5। ইয়াৰ উত্তৰটো কি হ'ব আমি কৰি চালে ইয়াৰ উত্তৰটো পাম 10^5। এতিয়া এটা ফ্ৰেকশ্যনলৈ নিবলৈ দিছে 2.191919 .. এইটো যদি আমি ফ্ৰেকশ্যনলৈ নিওঁ 221 হৰণ 99। গতিকে দুটা প্ৰশ্ন আমি অলৰেডি গম পালোঁ। এতিয়া আমি তৃতীয়টো প্ৰশ্নলৈ আহিছোঁ, দুটা বৃত্তৰ ব্যাসাৰ্ধৰ অনুপাত 1:3, বৃত্ত দুটা কালি অনুপাত সুধিছে। আমি কালি অনুপাত অলৰেডি জানো কি পাই আৰ স্কুৱেৰ এইচ, তেনেধৰণে আমি কালি অনুপাত উলিয়াব লাগিব। দুইটাৰ যদি অনুপাত দুটা আমি উলিয়াই দিওঁ তেতিয়া ইয়াৰ অনুপাত ওলাবগৈ 1:3, এয়া হ'ব কালিৰ অনুপাত, চৰি 1:9 হ'ল কালিৰ অনুপাত বৃত্ত দুটাৰ। এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ আহোঁ। এতিয়া সুধিছে আমাক 2^6, 3^5, 4^4 আৰু 5^3 ভিতৰত সৰ্বোচ্চ মান থকা সংখ্যাটো কি, ইয়াৰ ভিতৰত সৰ্বোচ্চ মান থকা সংখ্যাটো সুধিছে। গতিকে আমি সকলোৱে যদি আমি উলিয়াই লওঁ তেতিয়া আমি দেখিবলৈ পাওঁ যে 4^4 সকলোতকৈ ডাঙৰ, ঠিকেই আছেনে? এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ। 100ৰ লগত 100% বা 100%ৰ লগত 200% যোগ কৰিলে কিমান পাম? 100ৰ 100% হ'ব কি 100, ঠিক একেধৰণে 200ৰ 200% হ'ব 400, আৰু দুইটা যদি আমি যোগ কৰি দিওঁ 100 + 400 টোটেল হ'ব 500। যিসকলে 500 এনচাৰ লিখিছে তেখেতলোকৰ শুদ্ধ হ'ব, ঠিকে আছেনে? 500 হ'ব ইয়াৰ উত্তৰ। ইয়াৰ পৰৱৰ্তী প্ৰশ্নটো, a:b = 3, তেন্তে 144a:36b ইয়াৰ মানটো কিমান? ইয়াৰ মানটো হ'ব 12, ইয়াৰ শুদ্ধ উত্তৰটো হ'ল 12। অপশ্যনসমূহৰ যিটো 12 উত্তৰ আছিলে সেইটো হ'ব শুদ্ধ। প্ৰশ্নসমূহৰ মাজত অমিল থাকিব পাৰে, আপোনালোকে চাই ল'ব। এতিয়া আহিলে 3^4p^5 যদি 9ৰে বিভাজ্য তেনেহ'লে পিৰ মানটো কিমান উলিয়াবলৈ দিছে? আমি 3^4 + p + 5 আৰু 9ৰে বিভাজ্য = 9 লিখিছোঁ, গতিকে পিৰ মানটো যদি 6 হয় তেতিয়াহ'লে 9ৰে বিভাজ্য হ'ব। যিসকলে 6 উত্তৰ দিছে তেখেতলোকৰ উত্তৰটো শুদ্ধ। পৰৱৰ্তী প্ৰশ্নটো, a + b = 8, b + c = 20, a + c = 18, গতিকে a² + b² কি সুধিছে? গতিকে ইয়াৰ শুদ্ধ উত্তৰটো আমি কৰি যদি চাওঁ তেতিয়াহ'লে ওলাব a² + b² শুদ্ধ উত্তৰটো হ'ব 34। যিসকলে দিছে তেখেতলোকৰ উত্তৰটো শুদ্ধ, ঠিকে আছেনে? একেবাৰে চিম্পুল মেথছ আহিছিলে, আশা কৰোঁ আপোনালোকে শুদ্ধ কৰিছে। এতিয়া সুধিলে 3, 4, আৰু 8ৰে বিভাজ্য সৰু সংখ্যাটো কি, অৰ্থাৎ এলচিএম উলিয়াব দিছে 3, 4, আৰু 8, গতিকে ইয়াৰ শুদ্ধ উত্তৰটো বা এলচিএমটো হ'ব 24। যিসকলে 24 উত্তৰ দিছে তেখেতসকলৰ উত্তৰটো শুদ্ধ। আহকচোন পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ। এজন মানুহে এটা বিন্দুৰ পৰা 7 মিটাৰ গৈ সম্পূৰ্ণ এপাক ঘূৰিলে, সেই বিন্দু পালেহি কিমান দূৰত্ব অতিক্ৰম কৰিব? অৰ্থাৎ এজন মানুহে এটা বিন্দুৰ পৰা অন্য এটা বিন্দুলৈ গ'ল, তাৰ দূৰত্ব হ'ল 7 মিটাৰ, আৰু তাৰ পৰা ঘূৰিলে, অৰ্থাৎ বৃত্তাকাৰ দিশত ঘূৰি গ'ল, গতিকে 7টো হ'ব কি আৰ, অৰ্থাৎ আৰ মানে কি ব্যাসাৰ্ধ। গতিকে যদি আমি ২ পাই আৰ অৰ্থাৎ পৰিধি উলিওৱাৰ সূত্ৰ দি আমি ইউজ কৰোঁ তেতিয়াহ'লে ইয়াৰ পৰিধি, বৃত্তটোৰ পৰিধি হ'ব 44 মিটাৰ হ'ব বৃত্তটোৰ পৰিধি। আহকচোন পৰৱৰ্তী প্ৰশ্নটো লৈ যাওঁ। এতিয়া ৰিপিটেড কুৱেশ্যন এটা আকৌ এবাৰ ৰিপিট হ'ল। ৱাল এখনত 13 মিটাৰ দীঘল জখলা এটা হেলনীয়াকৈ থোৱা আছে, ৱালৰ উচ্চতা 5 মিটাৰ, তেনেহ'লে জখলাটোৰ পৰা ৱালৰ দূৰত্ব কিমান? কৈছে যে এখন ৱাল আছে, ধৰি ল'লোঁ এখন ৱাল আছে, ৱালত এটা জখলা, এই জখলাটো কিমান, ৱালখনৰ উচ্চতা আছে 5 আৰু ৱালখনত 13 মিটাৰকৈ থোৱা আছে,
গতিকে ওয়ালখনৰ পৰা ইয়াৰ দৈৰ্ঘ্যটো খুদিছে ডিস্টেন্সটো খুদিছে গতিকে আমি কর্ণ স্কোয়ার মাইনাস লম্ব স্কোয়ার রুট ওভার যদি আমি এই ফর্মুলাটা ইউজ করো তেতিয়াহলে ইয়ার শুদ্ধ উত্তরটো পাম ইয়ার শুদ্ধ উত্তরটো হল 12 আশা করো সকলোৱে কুয়েশনটো পাৰিছে এতিয়া অতি সিম্পল এটা কুয়েশন আহিলে 80ৰ পৰা 100ৰ মাজৰ মৌলিক সংখ্যা কেইটা কেইটা বুলি আহিছিলে অপশনত আপোনালোকে 2 3 এনে ধৰণে আছিলে আপোনালোকে পাব ইয়াক যদি বিচাৰে 83 89 97 অৰ্থাৎ তিনিটা ওকে এতিয়া দিলে নেক্সট কুয়েশনটো টু টি এইটো লিখিবলৈ অসুবিধা হোৱাৰ কাৰণে এনেধৰণে লিখিলোঁ অৰ্থাৎ টু টু দি পাৱাৰ এক্স মানে এক্সৰ মানটো সুধিছে এক্সৰ মানটো কিমান হ'লে উত্তৰটো 32 হ'ব এক্সৰ মানটো উত্তৰটো 32 হ'বৰ বাবে এক্সৰ মানটো হ'ব লাগিব 5 যদি 5 হয় এক্সৰ মান তেতিয়াহ'লে এক্স এক্স টু দি পাৱাৰ 5 ইজ ইকুৱেল টু 32 অ'কে এতিয়া এটা চিৰিজ দিছিলে 27 30 37 50 ইয়াত এটা প্ৰশ্নবোধক চিন দিছিলে প্ৰশ্নবোধক চিনটোত কি হ'ব আমি যদি কৰি চাওঁ এই চিৰিজটো তেতিয়াহ'লে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 69 আহকচোন পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ এতিয়া 3√2^6 এতিয়া ইয়াৰ মানটো কেনেধৰণে আমি উলিয়াম ইয়াৰ মানটো উলিয়াবৰ বাবে 3 জেগাত থাকিব আৰু ইয়াক আমি কি কেনেধৰণে লিখিব পাৰোঁ ইয়াত আমি যদি ইয়াক বন্ধনীৰ পৰা আঁতৰাই দিওঁ তেতিয়াহ'লে 2^4 থাকিব 2^4 থাকিলে অৰ্থাৎ 2^4 মানে হৈ গ'ল 16 আৰু 3 হৈ গ'ল 48 অৰ্থাৎ 48 হ'ল ইয়াৰ শুদ্ধ উত্তৰটো আহকচোন পৰৱৰ্তী প্ৰশ্নটো ডিছকাছ কৰোঁ আশা কৰিছোঁ আপোনালোকৰ পৰীক্ষা ভালেই হৈছে এতিয়ালৈকে কুৱেশ্যনখিনি আপোনালোক আমি ডিছকাছ কৰা আপোনালোকৰ শুদ্ধ ওলাই আছে এটা সংখ্যাৰ বৰ্গৰ পৰা সংখ্যাটোৰ 3 বিয়োগ কৰিলে সংখ্যাটোৰ পাই একম সংখ্যাৰ বা প্ৰথম সংখ্যাটো কি আছে সেইটো সুধিছে এটা সংখ্যাৰ বৰ্গ বৰ্গৰ পৰা 3 অৰ্থাৎ 26 যদি আমি বিয়োগ কৰোঁ কি ওলাব সংখ্যাটো ওলাব গতিকে প্ৰথম সংখ্যাটো কি উলিয়াবলৈ দিছে আমি যদি এইটো সমাধান কৰোঁ গতিকে প্ৰথম সংখ্যাটো অৰ্থাৎ এক্সৰ মান ওলাব 4 এতিয়া পৰৱৰ্তী প্ৰশ্নটো এ প্লাছ বি হোল স্কুৱেৰ ইজুকেল চি এ মাইনাছ বি হোল স্কুৱেৰ ইজুকেল ডি চি মাইনাছ ডি ইজুকেল কিমান সুধিছে আমি যদি চি মাইনাছ ডি ইজুকেল কিমান উলিয়াবলৈ যাওঁ এ প্লাছ বি হোল স্কুৱেৰ ঠিক আছেনে এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ প্লাছ টুৱাইছ এ ভি আৰু এ মাইনাছ বি হোল স্কুৱেৰ অৰ্থাৎ এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ মাইনাছ টুৱাইছ এ ভি এইটো দৰে আমি কৰি দিওঁ তেতিয়াহ'লে আমাৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 4 AV অৰ্থাৎ শুদ্ধ উত্তৰটো 4 AV আশা কৰোঁ আপোনালোকৰ প্ৰশ্ন ভাল প্ৰশ্নসমূহৰ উত্তৰসমূহ মিলিছে আৰু আপোনালোকৰ পৰীক্ষা ভাল হৈছে আগন্তুক যিটো 29/09/24 যিটো এক্সাম আছে গ্ৰেড 3 আপোনালোকৰ সেইবাবে আপোনালোকক গুড উইচেচ দিলোঁ গতিকে পৰীক্ষা ভালেই হ'ব আৰু প্ৰশ্ন আমি আহিলে আপোনালোকৰ মাজত ভিডিঅ' লৈ আহিম ধন্যবাদ জয় আহোম